নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে বেঙেনাৰ এটি ধুনীয়া ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। পেন এখন গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। এতিয়া তাত কাটি লোৱা বেঙেনাখিনি অলপমান ভাজি ল'ব। বেঙেনাখিনিৰ দুইটা পিঠি অলপ সময় ভাজি ল'ব লাগিব। এতিয়া বেঙেনাখিনি উঠাই ৰাখিব। পুনৰ পেনখনত অলপমান সৰিয়হৰ তেল দি দিব আৰু তেলখিনি গৰম হ'বলৈ তাত তেজপাত এখিলা আৰু গোটা জিৰা আধা চামুচ দি দিব। মিহিকৈ কাটি লোৱা পিঁয়াজ, খুন্দি লোৱা আদা নহৰু এচামুচ দি 1 মিনিট সময় ভাজি ল'ব। 1 মিনিট ভজাৰ পিছত তাত পানী দি দিব আৰু একেলগতে নিমখ, হালধি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিব লাগিব। তাৰপিছত ভালকৈ লৰাই পুনৰ 1 মিনিটমান সময় ভাজি ল'ব। এতিয়া তাত দৈ 1 কাপ দি দিব আৰু দৈখিনি দিয়াৰ পিছত পুনৰ ভালকৈ লৰাই 2 পৰা 3 মিনিটমান সময় ভাজি ল'ব আৰু একেলগতে তাত পানী দি দিব। পানীখিনি দি ভালকৈ উতল আহিবলৈ দিব লাগিব আৰু ভালকৈ যেতিয়া উতল আহিব তেতিয়া ভাজি ৰখা বেঙেনা কেইপিচ দি দিব। বেঙেনা কেইপিচ দিয়াৰ পিছত ভালকৈ লৰাই দিব। পুনৰ 3 মিনিটমান সময় উতলাব লাগিব। তিনি মিনিট উতলাৰ পিছত তাত মিহিকৈ কাটি লোৱা ধনিয়া পাত দি দিব আৰু অলপমান কচুৰি মেথি দি দিব। তাৰপিছত পুনৰ 2 পৰা 3 মিনিটমান সময় উতলাব আৰু তাৰপিছত গেছৰ জুই নুমুৱাই দিব। এয়া বেঙেনাৰ টেষ্টি ৰেচিপি ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।